Hello everyone, namaskar. Aji apunalukok Guwahati pura 35 km durot thaka eta duniya thait loi jam. Ketiyaba enekua hoy amar hatot somoy kom thake aru ami olof phuri ahu boli bhabu. Tene eta thai jot Guwahati pura kebol 1.5 ghonta lage bolok aji olof sai ahu. আমি 11:30 বজাত এতিয়া গুৱাহাটীৰ বেলতলা 6 মাইল ভিআইপি ৰোড হৈ চন্দ্ৰপুৰ ৰাস্তাত গৈ আছো। ৰাস্তাত এটা ৰেল লাইন পাব। ৰাস্তাটো ভাল আৰু ৰাস্তাৰ দুয়ো কাষে আপোনালোকে গছেৰে ভৰা পাব। আমি আগৰ পৰা আজি ওলাই আহিম বুলি প্লেন কৰা নাছিলোঁ। কিন্তু ৰাতিপুৱা মোৰ হঠাৎ আইডিয়া আহিল যে আজি 2020 চনৰ শেষ দেওবাৰ। নিজে খোৱা বস্তু বনাই লৈ গৈ এটা আউটিং কৰি আহো ভাবিলো। বেছিকৈ প্লেন কৰি যেতিয়া প্লেনটো সফল নহয় মনটো বেয়া লাগে। সেইকাৰণে আমি প্ৰায় ইনষ্টেণ্ট প্লেন কৰি যেনেকৈ সুবিধা হয় ওলাই আহো। আপোনালোকে এতিয়া গম পাইছে আমি কোট গৈ আছো। আমি গৈ আছো পবিতৰা ওয়াইল্ডলাইফ সেঞ্চুৰী। পবিতৰা আপোনালোকে দুটা ৰাস্তাৰে যাব পাৰে। প্ৰথমটো আজি যেনেকৈ আমি চন্দ্ৰপুৰ হৈ গৈ আছো আৰু দ্বিতীয়টো হৈছে সোনাপুৰ হৈ। প্ৰথমবাৰ আমি পবিতৰা আহোতে সোনাপুৰ হৈ আহিছিলো। কিন্তু মই কম আপোনালোকে আজিৰ ৰাস্তাটোৰে আহিলে বেছি ভাল হ'ব। কিয়নো এইফালে সিনেৰিটো বেছি ধুনীয়া। অলপ সোনকালে পাব আৰু টোল গেটৰ পইচাও দিব নালাগে। পবিতৰা অভয়াৰণ্য মৰিগাঁও ডিষ্ট্ৰিক্টত অৱস্থিত। পবিতৰা গঁড়ৰ কাৰণে প্ৰখ্যাত। ইয়াত বনৰীয়া মৌ, শিয়াল আৰু হৰিণা আদিও পোৱা যায়। ইয়াৰ উপৰি পবিতৰা হৈছে বিভিন্ন চৰাইৰ ঘৰ। 2000তকৈ বেছি চৰাই ইয়াত প্ৰতি বছৰে আহে। আমাৰ অসমখন সঁচাই ধুনীয়া আৰু সেউজীয়া প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা। ৰাস্তাটোত গৈ থাকোঁতে আপোনালোকৰ বহুত ভাল লাগিব। ওখ ওখ গছ, পাহাৰ, পুখুৰী আৰু ব্ৰহ্মপুত্ৰ নদীও দেখা পাব। নিজ চকুৰে যেতিয়া উপভোগ কৰিব তেতিয়া সঁচাই বেলেগ এটা অনুভূতি হয়। পাছত আমি পবিতৰা গৈ পাম। মেইন ৰাস্তাৰ পৰা খুব বেছি 1.5 কিলোমিটাৰ মান সোমাই আহিব লাগে। আমি গাড়ীখন মেইন ৰাস্তাতে ৰাখি পিছফালে গৈ আছো। আমি এতিয়া অলপ ধেমালি কৰি কৰি খোজকাঢ়ি গৈ আছো। সেইখন এখন হেঙিং ব্ৰিজ আছে। ইয়াত আপোনালোকে চাফাৰী ৰাইড কৰিব পাৰে। মই আজি একো ৰাইড নেদেখাওঁ কিন্তু বহুত কেইটামান ধুনীয়া অভিজ্ঞতা দেখাম আপোনালোকক।
বেছি দেরি নকৰি গেটত ওলাই আহিলো আৰু তাৰ পাছত এয়া চাহৰ লগত খালো। এতিয়া আকৌ আমি ৰাস্তাটোৰে মেইন ৰাস্তাৰ ফালে গৈ আছো। আমি এতিয়া গাড়ীত অলপ আগুৱাই যাম। অলপ অলপ আমাৰ ভোক লাগিছে। যিহেতু আমি লাঞ্চ পেক কৰি আনিছোঁ, সেয়ে আমি এটা ধুনীয়া স্পট বিচাৰি তাতে খাম। আপোনালোকে ইয়াৰ ওচৰত দুখনমান ৰিজৰ্ট পাব। জিজিনা অটিছ নামৰ এখন ৰিজৰ্ট অলপ আগতেই আছে। যোৱাবাৰ আমি সোমাইছিলোঁ, ভাল লাগে গৈ, খালী খানাটো অলপ ভাল নাছিল। যদিও আমি চাফাৰী ৰাইড নকৰিলোঁ, কিন্তু আমি ৰাস্তাৰ পৰাই গড় দেখা পালোঁ। ইয়াতকৈ আৰু বেছি ভাল লাগিল যেতিয়া আমি হাজাৰ হাজাৰ চৰাই বহি থকা দেখিলোঁ। এই সকলোবিলাক যোনবিলাক ক'লা ক'লা স্পট যেন দেখিছে, যদিও মোৰ কেমেৰাটো ভাল নহয়, এই সকলোবিলাক বিভিন্ন ধৰণৰ চৰাই। আগবাঢ়ি গ'লে আপোনালোকে এখন দলং পাব। You can see a beautiful scenery behind me. লাঞ্চৰ কাৰণে স্পট পাই গ'লোঁ আৰু এতিয়া আমি বহিবলৈ অনা বেডশ্বীট ৰেডি কৰিছোঁ। যিহেতু বনাই মেলি মই আনিছোঁ, এতিয়া এৰেঞ্জ কৰা কামটো মোৰ হাজবেণ্ডে কৰিছে। কেনে লাগিছে খানা? পোন্ধৰ মিনিটমান আমি তাতে ৰেষ্ট ললোঁ আৰু এতিয়া আকৌ গুৱাহাটী ফালে গৈ আছোঁ। এইবাৰ মই মোৰ বাওঁহাতে থকা ধুনীয়া চিনেৰিবোৰ আপোনালোকক দেখুৱাই যাম। এতিয়া সময় হৈছে 3:30 আৰু লাহে লাহে সূৰ্য ডুবাৰ সময় আহি আছে। ছানছেট টাইমৰ ভিউ চাই যোৱাৰ মজাই বেলেগ। বৌ নহ'ব আপোনালোক, কিয়নো আগত গৈ মই আপোনালোকক এটা ধুনীয়া ঠাই দেখাম।
रास्तातो किमान धुनिया आपनालुके साबो पारे तार काखे काखे गस आरो तार आगत पहाड़ खन साउ किमान जे ভাল লাগিছে চাই আপোনালোকে ভিডিওটো এৰি নিদিব অলপ আগত গৈ আমি ৰখি আৰু সেই জায়গাটো আপোনালোকে চালে আৰু ভাল লাগিব আমি এতিয়া গাড়ী ৰখাই মেইন ৰাস্তাৰ পৰা অলপ সোমাই আহিছো আগত আছে এখন সৰিয়হ খেতি তাৰ আগত এখন পাহাৰ আৰু লগতে সানসেট ইয়াৰ পৰা ঘূৰি চালে চাওকচোন পাহাৰখন কিমান ভাল লাগিছে এইখন আমাৰ গাড়ী আৰু মেইন ৰাস্তা তাৰ মাজত ধাননি পথাৰ কেনে এক প্ৰাকৃতিক সৌন্দৰ্য খোজ কাঢ়ি আগবাঢ়ি গৈ থাকিব মন গৈছে Thank you.